অগাড়ি অগাড়ি গাৰ্ডা বনাৰ দিয়া হৈছে আমাৰ মুখ্যমন্ত্ৰী মহোদয়, আমাৰ মহাবিদ্যালয়ৰ এন চি চি কেডেটসকলৰ দ্বাৰা। আজি আমাৰ কলেজখনৰ কাৰণে ইয়াত ভাল দিন যে বি এড কলেজ আৰম্ভ হৈছে। 88 লাখ টকা দিছে 100-bedded হোষ্টেল, মই ভাবোঁ যথেষ্ট নহ'ব, গতিকে মই আৰু 1,20,00,000 টকা যোগ কৰি দিম। ভাল ছোৱালী হোষ্টেল এটা হ'ব পাৰে আৰু জেনেৰেলি কলেজখনত এটা ইনডোৰ ষ্টেডিয়ামৰো দৰকাৰ আছে, আন সুবিধাৰো দৰকাৰ আছে। মই আৰু এক্সট্ৰা 1,20,00,000 টকা হোষ্টেলটোৰ কাৰণে দিয়াৰ উপৰিও মই আৰু 2,00,000,000 টকা এক্সট্ৰাকৈ দি দিম। পদ্মতাৰ লগত কথা পাতি এই 3,20,00,000 টকা ভাল কৰি খৰচ কৰিব লাগে, যাতে অহাবাৰ আহোঁতে কলেজখন অলপ নতুন নতুন দেখা পাওঁ। গাৰ্ডা বনাৰ দিয়া হৈছে আমাৰ মুখ্যমন্ত্ৰী মহোদয়, আমাৰ মহাবিদ্যালয়ৰ এন চি চি কেডেটসকলৰ দ্বাৰা। আজি আমাৰ কলেজখনৰ কাৰণে ইয়াত ভাল দিন যে বি এড কলেজ আৰম্ভ হৈছে। 88 লাখ টকা দিছে 100-bedded হোষ্টেল, মই ভাবোঁ যথেষ্ট নহ'ব, গতিকে মই আৰু 1,20,00,000 টকা যোগ কৰি দিম। ভাল ছোৱালী হোষ্টেল এটা হ'ব পাৰে আৰু জেনেৰেলি কলেজখনত এটা ইনডোৰ ষ্টেডিয়ামৰো দৰকাৰ আছে, আন সুবিধাৰো দৰকাৰ আছে। মই আৰু এক্সট্ৰাকৈ 1,20,00,000 টকা হোষ্টেলটোৰ কাৰণে দিয়াৰ উপৰিও মই আৰু 2,00,000,000 টকা এক্সট্ৰাকৈ দি দিম। পদ্মতাৰ লগত কথা পাতি এই 3,20,00,000 টকা ভাল কৰি খৰচ কৰিব লাগে, যাতে অহাবাৰ আহোঁতে কলেজখন অলপ নতুন নতুন দেখা পাওঁ।